তো হে গাইস, দিস ইজ আওয়ার ল্যান্ড, ওয়েলকাম ব্যাক টু আনাদার ব্লগ। তো গাইস, তো আজি ভিডিওটা একদম বেলেগতকে বেলেগ হবলৈ গৈছে, কাৰণ গাইস আজি ভিডিওটো হবলৈ গৈছে এখন বাছৰ ওপৰত। আৰু এই বাছখনৰ নাম হৈছে মাহী ট্ৰেভেলছ। কপা ক'ত যায়, এখন ভাড়া কিমান, কি বডি, কেনেকুৱা ধৰণৰ, সকলোবিলাক দেখাইছে। আহক তেনেহ'লে আজি ভিডিওটো আমি আৰম্ভ কৰোঁ। ৱেলকাম টু ৰাহুল ব্লগছ। নতুন বাছ মানে এইটো বেছিদিন হোৱা নাই আৰু, দুমাহমান হৈছে মাহী ট্ৰেভেলছ। তো এইখন ক'ৰপৰা ক'ত যায়, এনেকুৱা কি বাছ হয়, কি বডিৰ হয়, সকলোবিলাক কৈছোঁ একদম ভিডিঅ'টো শেষলৈকে চাই। তো গাইছ, তো মই বাছখন বোৰ্ড কৰিছোঁ চতিয়া পৰা এন গৈ আছোঁ বিশ্বনাথ চাৰিআলি। বাছখন বিশ্বনাথ চাৰিআলিলৈকে যাব, তাত গৈ মই আপোনালোকে সকলোবিলাক দেখাম বাছখনৰ কি কি ফিচাৰ্ছ আছে, ক'ৰ পৰা ক'ত যায়। এতিয়া বৰ্তমান গাইছ, আপোনালোকে জাৰ্ণিটো এনজয় কৰক নে কি আৰ দে আৰ বলক। তো গাইছ, তো ফাইনেলি বিশ্বনাথ চাৰিআলি এছ টি চি আহি পাই গ'লোঁ। এইফানে আছে বাছখন, আপোনালোকে চাইছে গাইছ, ইয়াৰ পৰা চিনেমেটিক চক চাক। 3, 2, 1 গো। লগতে অনলাইনতো পাই যাব ৰেড বাছত, আপোনালোকে নম্বৰটো দি আছোঁ, আপোনালোকে অফলাইনো বুকিং কৰিব পাৰে বা ইনফৰ্মেশ্যন ল'ব পাৰে। তো গাইছ চাই থাকক, গাইছটো চিটবিলাকো বহুত কমফৰ্টেবল আছে। তো এইখন হৈছে মাহী ট্ৰেভেলছ, আৰু লগতে টিভিও পাই যাব, আৰামছে এনজয় কৰি কৰি যাব পাৰিব গাইছ। এইকেইটা চিট চাওক, 2x2 হয়, কেইটা চিট আছে টোটেল, 40টা আছে চিট, সব পুশবেক চিট, লাষ্টৰ কেইটা বাদ কৰি সব পুশবেক চিট আছে গাইছ চাওক। লাইটিংবিলাকো বহুত ধুনীয়া আছে, তো আপোনালোকে যাব পাৰে বিশ্বনাথ চাৰিআলিটো গুৱাহাটী বা তেজপুৰ। মানে হৈছে কাৰ্ড, আপোনালোকে সকলোবিলাক ইনফৰ্মেশ্যন পাব, ইয়াত টাইমিং দিয়া আছে, ফোন নম্বৰ দিয়া আছে, আৰু লগতে ৱেবছাইটো আছে, তাত গৈ কিনে আপোনালোকে বুকিং কৰিব পাৰিব। আৰু গাইছটো ইখনৰ যোনখন বডি হৈছে, বডিটো হৈছে পি ভি চি, মানে পকাচ বডি কনষ্ট্ৰাকশ্যন, যিটো নগাঁৱত আছে। আৰু লগতে এইটো যোনটো চেচিছ হৈছে, এইটো হৈছে আল্ট্ৰা, মানে আপোনালোকে গাইছ মিনি চুপাৰ বুলিও ক'ব পাৰিব। আৰু লগতে পুচবেক চিটো পাই যাব, এণ্ড লগতে যদি কোনোবাই যদি বুকিং যদি কৰিব যদি বিচাৰে ৰেড বাছতো পাব। আৰু লগতে বুকিঙৰ মই নম্বৰ চম্বৰবিলাক দি দিছোঁ, আপোনালোকে তাতো পাই যাব, ধুনীয়াকৈ বুকিং কৰিব পাৰিব। আৰু লগতে একদম কমফৰ্ট আছে চিটবিলাকো, তো বুকিং চুকিং কৰিব পাৰিব গাইছ দে আৰ। আৰু লগতে গাইছ এইটো হৈছে ষ্টাৰ চিৰিজৰ হয় বাছখন।